So বন্ধুসকল আজি আমি কথা পাতিম এজন ইউটিউবাৰক টাইটেল টেগ ফাইন কৰিবৰ কাৰণে কি টুল ব্যৱহাৰ কৰিব লাগে ওকে তো আজি আমি এইটো টপিকৰ ওপৰত কথা পাতিম সো যদি আপুনি ইউটিউবত কাম কৰিব বিচাৰে আৰু এনেকুৱা নহয় যে আপুনি ইউটিউবত কাম কৰাৰ পিছত আপোনাৰ জহে কেৰিয়াৰ নহব এনেকুৱা নহয় তো আপোনালোকে গম পাইছে অলৰেডি বহুখিনি ইউটিউবত ভিডিও আপোনালোকে পেমেন্ট ভিডিও দেখিছে বহুখিনি ইউটিউবাৰ নিউজ লাইভত আহিছে ঠিক আছে সো ইউটিউব এটা কেৰিয়াৰ হয় বহুত ভাল কেৰিয়াৰ হয় যদি আপুনি ভালদৰে ইউটিউবত কাম কৰিব পাৰিছে তেতিয়াহলে আপুনি ইউটিউব এপ্লিকেশনটো আপুনি কেৰিয়াৰ হিচাপে মানিব পাৰে কিন্তু ইউটিউব অটোমেটিকলি আমাৰ কেৰিয়াৰ নহয় আমি বনাব লাগিব ইউটিউবক আমাৰ কেৰিয়াৰ ঠিক আছে সো কেনেকৈ বনাব আৰু কেনেকৈ আপুনি ইউটিউবত গ্ৰোথ কৰিব সকলোবোৰ ভিডিও আমি উৎপল লাইভ চেনেলটোত আপলোড কৰি থাকিম যদি আপুনি ইউটিউবত গ্ৰোথ পাব বিচাৰে তেতিয়াহলে এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ এটো চেনেলত আমি বিভিন্ন ধৰণৰ ইউটিউব ৰিলেটেড ভিডিও আপলোড কৰি থাকিম সো বেছি আমি কথা নাপাতো এক্সট্ৰা সো আমি যেটো টপিক আজি লৈ আহিছো তাৰ ওপৰত কথা পাতিম ওকে তো ইয়াতে আপোনাক লাগিব যেটো টাইটেল আৰু টেগ ফাইন কৰিবৰ কাৰণে আমাক টুল লাগিব টিউববডি আৰু ভিডিq তো দুটা টুল ইউজ কৰি আপুনি টেগ আৰু টাইটেল আপুনি সিলেক্ট কৰিব পাৰে তো কেনেকৈ কৰিব আপোনালোকক মই সিম্পল সা দেখুৱাই দিম ওকে তো ইয়াত বেছি দেখুৱাব লগা নাই সো ইয়াতে আমাক বেছি দেখুৱাব লগা নাই সিম্পল প্ৰসেস হয় তো ইয়াতে আমি প্ৰথম ক্লিক কৰিছো টিউববডি ওকে তো টিউববডি আৰু ভিডিq এই দুটা এপ্লিকেশন এজন ইউটিউবাৰ মোবাইলত হ'ব লাগে আৰু যদি আপুনি ল্যাপটপৰে ইউটিউবত ভিডিও আপলোড কৰে তেতিয়াহলে আপুনি এক্সটেনশন ব্যৱহাৰ কৰিব পাৰে টিউববডি আৰু ভিডিq ওকে তো ইয়াতে টিউববডি আমি কিবোৰ্ড ৰিসাৰ্চ কৰিব পাৰো ইয়াতে ওকে তো ইয়াতে কিবোৰ্ড ৰিসাৰ্চ তো সিম্পলি মই ইয়াতে কম যে কেনেকৈ আপুনি কিবোৰ্ড ৰিসাৰ্চ কৰিব তো ইউটিউব ভিডিও এটাৰ কাৰণে আমাক টাইটেল আৰু টেগ এই দুটা বস্তু আমাক আমি বিচাৰি ফুৰো ঠিক আছে সো ইয়াতে ক্লিক কৰিব মেনুত ওকে তো মেনুত ক্লিক কৰাৰ পিছত টেগ এক্সপ্লোৰাৰত আপুনি ক্লিক কৰিব নেক্সট আপুনি ইয়াতে যেটো আপোনাৰ টাইটেল ধৰিলে আপুনি ভিডিও বনাইছে ইউটিউব চেনেল কেনেকৈ ক্ৰিয়েট কৰিব তো ইয়াতে মই ইংলিছত টাইপ কৰিছো how to create YouTube channel তো how to create YouTube channel মই সার্চ কৰিছো সার্চ কৰাৰ পিছত আমি ইয়াতে দেখিবলৈ পাম যে এই কিবোৰ্ডটো যেটো মই সার্চ কৰিছো এইটো কিবোৰ্ডত কিমানখিনি সার্চ ভলিউম আছে কম্পিটিশন কিমান আছে আৰু ওভাৰলে কিমান আছে এইখিনি আমি দেখিবলৈ পাম ওকে তাৰ পিছত ইয়াতে ৰিলেটেড কিবোৰ্ড আমি তিনিটা আমি ইয়াতে পাম আৰু এইকেইটা কিবোৰ্ড আমি আমাৰ টেকত লগাব পাৰো তো এটো কাৰণে আপুনি এই টিউববডি ব্যৱহাৰ কৰিব পাৰে নেক্সট আপুনি ইয়াতে ভিডিওৰ SEO কিমান % আপুনি SEO কৰিছে সেইখিনিও ইয়াতে চাব পাৰে ঠিক আছে সো ইয়াতে আমি যিকোনো ভিডিও এটাত ক্লিক কৰিছো নেক্সট আমি টেগ লগাইছো ভাল নে বেয়া টেগ লগাইছো ডেসক্ৰিপচন কেনেকুৱা লিখিছো আমাৰ টাইটেল কেনেকুৱা হৈছে ইয়াতে আপুনি সকলোবোৰ চেক কৰিব পাৰে টিউববডিত ওকে তো এনেকৈ আপুনি টিউববডিটো ব্যৱহাৰ কৰিব পাৰে আৰু প্ৰথমে আপুনি যদি বিগিনাৰ হয় টিউববডিত তেতিয়াহলে আপুনি প্ৰথম ইউজ কৰক মেনুত ক্লিক কৰক টেগ এক্সপ্লোৰাৰত ক্লিক কৰক আৰু ইয়াতে আপুনি টেগ ফাইন কৰক কিবোৰ্ড ৰিসাৰ্চ কৰক ওকে তো যেটো কিবোৰ্ড আপুনি ৰিসাৰ্চ যেটো কিবোৰ্ড আপুনি ইয়াতে সাৰ্চ কৰিব তাত যদি সাৰ্চ ভলিউম বহুখিনি আছে আৰু যদি কম্পিটিশন কম আছে তো সেইটো কিবোৰ্ড আপুনি আপোনাৰ ভিডিওত ল'ব পাৰে ঠিক আছে সো এটো কাৰণে আমি টিউববডি ব্যৱহাৰ কৰো নেক্সট আমি ভিডিq সো ভিডিq সেম হয় দুটাও টিউববডি আৰু ভিডিq সেম হয় তো টিউববডিটো আপুনি কিবোৰ্ড ৰিসাৰ্চ কৰিব পাৰে আৰু সেই কিবোৰ্ডটো আপুনি ভিডিqটো এবাৰ চাব পাৰে যে ইয়াত ভিডিq কম্পিটিশন কিমান আছে সাৰ্চ ভলিউম কিমান আছে সো ইয়াতে আমি সাৰ্চ কৰিম হাউ টু ক্ৰিয়েট ইউটিউব চেনেল ওকে তো আমি টিউববডিটো সাৰ্চ কৰিছিলো হাউ টু ক্ৰিয়েট ইউটিউব চেনেল আৰু তাত আছিল সাৰ্চ ভলিউম আছিল ভেৰি হাই আছিল আৰু কম্পিটিশন লো আছিল আৰু ওভাৰলে হাই আছিল তো ইয়াতে আমি যেতিয়া ভিডিq সাৰ্চ কৰিছো তো ইয়াতে আমি দেখিবলৈ পাম সাৰ্চ ভলিউম 68% হাই আছে আৰু কম্পিটিশনো হাই আছে আৰু ওভাৰলে 50% আছে ওকে তো এনেকৈ আমি সাৰ্চ কৰিব পাৰো নেক্সট আমি ইয়াতে যেনেকৈ আমি টিউববডিত তিনিটা আমি ৰিলেটেড টেগ পাইছিলো সো ইয়াতো আমি তিনিটা ৰিলেটেড কিবোৰ্ড পাই যাম ওকে নেক্সট আমি টিউববডি আৰু ভিডিq তো ভিডিqত আমি ইয়াতে ডেইলি টপিক ফাইন মানে হল আমি ডেইলি টপিক ইয়াতে ভিডিqয়ে আমাক ডেইলি টপিক দিয়ে তো ডেইলি টপিক আপুনি ক'ত পাব সো ইয়াতে ডেইলি আইডিয়াছত আপুনি ক্লিক কৰিব নেক্সট আপুনি ইয়াতে দেখিবলৈ পাব ইউটিউব নিউ আপডেট ফৰ ইউটিউব তো এইটো এটা টপিক আমাক ভিডিq দিছে আৰু এইটো টপিকৰ ওপৰত যদি আপুনি ভিডিও বনায় ইয়াত আপোনাৰ ভিউজ নাহিব কাৰণ ইয়াত দেখিবলৈ পাইছে যে কম্পিটিশন আছে ভেৰি হাই ঠিক আছে জানিক আপুনি চেক কৰিব পাৰে ডিসমিস কৰিব পাৰে নেক্সট এটোটো হাই আছে নেক্সট আমি ইয়াত চাবলৈ যাম মিডিয়াম আছে সো এটো হল টপিক কমপ্লিট 4000 watch time আৰু 1000 সাবস্ক্ৰাইবাৰ তো এটো টপিকৰ যদি ওপৰত ভিডিও বনায় এটো কিবোৰ্ড যদি আপুনি ইউজ কৰে ভিডিওতে আৰু হ'ব লাগিব আপোনাৰ এইটো কিবোৰ্ডৰ ৰিলেটেড আপোনাৰ ভিডিওতে ওকে তো এনেকুৱা নহয় যে আপুনি
ভিডিঅ' বনাইছে হাউ টু আৰ্ণ মানি আৰু এইটো যদি কিবোৰ্ড আপুনি লগাই দিছে তো এইটো আপোনাৰ ফুল হ'ব ওকে তো এইটো টপিকৰ ওপৰত ভিডিঅ' বনাব পাৰে আৰু এইটো টপিকৰ ওপৰত মিডিয়াম কম্পিটিশ্যন আছে ঠিক আছে তো এনেকৈ আপুনি ভিডিঅ' বনাব পাৰে আৰু ভিডিঅ'টোৱে আমাক সদায় ইয়াতে টপিক আইডিয়া দি থাকিব ওকে তো তাৰপিছত আপুনি ইয়াতে আপোনালোকক দেখুৱাই দিলোঁ ভিডিঅ'টোত কেনেকৈ ৰিচাৰ্চ কৰিব নেক্সট ইয়াতে ভিডিঅ'বিলাকৰ SEO চাব পাৰে কিমান পাৰ্চেণ্ট SEO কৰিছে SEO স্ক'ৰ চাব পাৰে ইয়াতো আপুনি SEO চেক কৰিব পাৰে কিমান পাৰ্চেণ্ট কৰিছে চ' এইটো কাৰণে আপোনালোকক ক'লোঁ যে এজন ইউটিউবাৰক টিউববাডি আৰু ভিডিকেও তো এই দুটা এপ্লিকেশ্যন থকাৰ পিছত আপুনি ইউটিউবত অলপকৈ গ্ৰ'থ কৰিব আৰু যদি আপুনি এই দুটা এপ্লিকেশ্যনত ছাবস্ক্ৰিপশ্যন ল'ব পাৰে তেতিয়াহ'লেতো আৰু বহুখিনি ফিউচাৰ আপুনি এই দুটা এপ্লিকেশ্যনত পাব অ'কে তো কেনেকুৱা লাগিল আমাৰ আজি ভিডিঅ'টি যদি আপোনাৰ এইটো ভিডিঅ' আপোনাৰ কাৰণে হেল্পফুল হয় তেতিয়াহ'লে ভিডিঅ'টি এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল তো আজিলৈ ইয়াতে এৰিছোঁ ধন্যবাদ বন্ধুসকল জয় অসম